বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে, বিষয়ববীয়াসকলে চাব আৰু চোৱা উচিত যাতে ভৱিষ্যতে এনেকুৱা হ'ব নালাগে। ৰাজনীতি সভালৈ পৰ্যবেক্ষিত হৈছে বুলি কৈছে,